সমালোচনা কৰক য'ত উজুটি খাই কেৱল সমালোচনাৰ নামত সাংবাদিকক সমালোচনা কৰিব কাৰণ আপুনি দেখা নাই সাংবাদিকৰ জীৱন। নমস্কাৰ বন্ধুসকল, মই মৃদুস্মিতাই মোৰ চেনেল আসামিজ বুক টিউবাৰলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই ইয়াত অসমৰ বিভিন্ন কিতাপৰ বিষয়ে আলোচনা কৰোঁ, যেনে নাটক, গল্প, উপন্যাস ইত্যাদি, আৰু পৌৰাণিক লোককথা, লগতে কম্পিটিটিভ এক্সামত আহিবলগীয়া দুটা বিশেষ প্ৰশ্নৰ বিষয়ে মই আপোনালোকৰ ওচৰলৈ লৈ আহোঁ। সেয়ে এই সাহিত্য আৰু পৌৰাণিক লোককথাৰ বিষয়ে জানিবলৈ যদি আপোনালোক আগ্ৰহী, তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰাৰ লগে লগে বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মই দিয়া প্ৰত্যেকটো ভিডিঅ' মই আপলোড কৰাৰ লগে লগে আপোনালোকে পাই যায়। বন্ধুসকল, মোৰ আজিৰ কিতাপখন হৈছে সাংবাদিকতাত দক্ষিণ নগাঁও, ৰাজু সমীৰণৰ। ৰাজু সমীৰণৰ আচল নামটো হৈছে ৰাজু শইকীয়া, আৰু তেওঁ প্ৰায় 20 বছৰ তেওঁৰ সাংবাদিকতাৰ যি অভিজ্ঞতা তাৰ ওপৰত ভিত্তি কৰি লিখি উলিয়াইছে এখন দক্ষিণ নগাঁৱৰ বৰ্ণিল বৰ্ণাঢ্য আৰু লগতে 60 বছৰৰ গৌৰৱোজ্জ্বল ইতিহাসৰ চমু লিপি, যিখন কিতাপ পঢ়িলে আপোনালোকে আমাৰ নগাঁৱৰ, বিশেষকৈ তেতিয়াৰে দিনৰ পৰা আমাৰ আজিলৈকে হৈ থকা যি সাংবাদিকতাৰ যিটো দিশ, সেই বিষয়ে আপোনালোকে সুন্দৰকৈ পঢ়িব পাব। এইখিনিতে কিতাপখনৰ যিগৰাকী লেখক ৰাজু সমীৰণ, মোৰ দাদা হয়, আৰু তেওঁৰ আগন্তুক আমচাঙৰ বৰষুণ নামৰ এখনো কিতাপ আহি আছে। খুব ধুনীয়া কিতাপ, বৰ ধুনীয়াকৈ বৰ্ণনা কৰিছে, সাহিত্যবোৰ বৰ নিখুঁতকৈ আৰু সহজ ভাষাত লিখি উলিয়াইছে, জানে যাতে সকলোৱে বুজি পায়। আৰু তেওঁলৈ মোৰ ফালৰ পৰা অশেষ ধন্যবাদ থাকিল মোক ইমান এটা সুযোগ দিয়াৰ বাবে, যিটো সুযোগৰ আপুনি মোক যোগ্য বুলি ভাবিলে, তাৰ বাবেও মোৰ ফালৰ পৰা আন্তৰিক কৃতজ্ঞতা আপোনালৈ যাচিলোঁ দাদা, ধন্যবাদ। এইখিনিতে কওঁ যে কিতাপখনত সুন্দৰকৈ লিখা আছে কেনেকৈ 60 বছৰৰে গৌৰৱোজ্জ্বল সাংবাদিকতাৰ ইতিহাস আমাৰ নগাঁৱৰ, দক্ষিণ নগাঁৱৰ বিশেষকৈ, ইয়াত প্ৰত্যেকখন মানে অঞ্চলৰ এজন এজন সাংবাদিকে তেওঁলোকে কেনেকৈ সাংবাদিকতা কৰিছিলে, তেওঁলোক কোন কোন আছিলে, কেনেকৈ আছিলে, আৰু লগতে এই কিতাপখনত আপোনালোকে জানিব পাৰিব যে আমাৰ বৰ্তমান কৰ্মৰত দক্ষিণ নগাঁৱৰ যিবোৰ সাংবাদিক, যিসকলে অশেষ কষ্ট কৰি সংবাদসমূহ আমাৰ মাজলৈ লৈ আহে, তেওঁলোকৰ চমু পৰিচয় এই কিতাপখনৰ জৰিয়তে জানিব পাৰিব। হয়তো সদায় আমি কেমেৰাৰ পিছফালে থকা লোকজনক পাহৰি যাওঁ, যিয়ে আমালৈ লৈ আহে বাতৰি তেওঁক আমি চিনি নাপাওঁ, কিন্তু এই সুযোগতে এই কিতাপখনে এনে এটা সুযোগ দিছে বা সুবিধা কৰি দিছে যাতে আমি সেইবোৰ মানুহক চিনি পাওঁ আৰু তেওঁলোকৰ কষ্টকৰ জীৱনৰ বিষয়ে আমি জানিবলৈ আগ্ৰহী হওঁ। লগতে এই কিতাপখনৰ এটা যুগাত্মক দিশ, যি 5 জন আমাৰ তাহানিৰ দিনৰ সাংবাদিক আছিলে, সেই সময়ত যেতিয়া 60 বছৰ ধৰি আমাৰ দেশৰ বাবে বা দহৰ বাবে যি কাম কৰি উলিয়াইছিলে, তেওঁলোককো এক গুৰুত্বপূৰ্ণভাৱে শ্ৰদ্ধাঞ্জলি দিয়া হৈছে, যিটো আমাৰ মানে মোৰ চকুত এক লক্ষণীয় বিষয়। আৰু এই কথাটো দাঙি ধৰাৰ কাৰণে মই ভাবোঁ আমাৰ পিছৰ প্ৰজন্ম বা আমাৰ নতুন প্ৰজন্মই সাংবাদিকতানো কি সেই বিষয়ে জানিব পাৰিব, লগতে এই দিশটোৰ প্ৰতি আগ্ৰহী হৈ উঠিব বুলি মই আশা কৰিছোঁ। কিয়নো সাংবাদিকতা এনে এটা বিষয়, হয়তো আপুনি যদি বহুত কষ্ট কৰি কিবা এটা কাম কৰি লাভ কৰিছে তেতিয়াহ'লে নিশ্চয় সুফল পাব, কিন্তু এইখিনিতে কিতাপখনতো উল্লেখ কৰিছে যে আজিকালি সাংবাদিক বিভিন্ন ধৰণৰ আছে, কিছুমানে ভাল কাম কৰে, কিছুমানে বেয়া কাম কৰে, কিছুমানে হয়তো বহুত দিনৰ পৰা সততাৰে কাম কৰি আহিলেও নিজৰ কেতিয়াও যিটো ব্যক্তিগত জীৱনত কোনো উন্নতি কৰিব পৰা নাই, তেওঁ সততাৰে আগবাঢ়ি গৈ আছে, কিন্তু এইখিনিতে আমি সমাজত এনেকুৱাও দেখিবলৈ পাওঁ যিবোৰ লোকে এনেকুৱা কাম কৰিছে, তেওঁলোকৰ লোকৰো কি হয়, আমি তেওঁলোকে একেজন লোকেই কিছু কাম কৰোঁতে যদি অসৎ পথ অৱলম্বন কৰি পইচা লয় বিভিন্ন দেশৰ পৰা, আমাৰ সত্যতাটো যদি আমাক দাঙি নধৰে তেতিয়াহ'লে তেনে মানুহো বহুত ওপৰলৈ যোৱা দেখা গৈছে। সেই এইখিনিতে এটা কথা ক'বলৈ যাওঁ, প্ৰত্যেকটো দিশতে ভাল বেয়া বা এটা মুদ্ৰাৰ ইপিঠি সিপিঠি কিবা নহয় কিবা এটা থাকে, সেয়ে প্ৰত্যেকজন সাংবাদিক যে বেয়া হ'ব সেই কথা ধৰি ল'ব পৰা নাযায়। এই কিতাপখনত দক্ষিণ নগাঁৱৰ কিমানখিনি অঞ্চল আছে সেই বিষয়ে আপোনালোকে জানিব পাব, লগতে জানিব পাব এজন সাংবাদিকৰ একান্ত ব্যক্তিগত কিছু অভিজ্ঞতাৰ বিষয়ে,
আৰু লগতে পাব সংবাদ জগতত দক্ষিণ নগাঁৱৰ জিলিঙনি, লগতে এই ক্ষেত্ৰত আগবঢ়োৱা বিভিন্নজনৰ বিভিন্ন অৰিহণাৰ বিষয়ে আপোনালোকে পঢ়িবলৈ পাব। যদি আপোনালোকে কিতাপখন পঢ়িব বিচাৰে বা সাংবাদিকতাৰ লগত জড়িত ইয়াৰ কিছু অভিজ্ঞতা আপোনালোকে যুগুত কৰিব বিচাৰে, তেতিয়াহ'লে মোৰ লগত আপুনি যোগাযোগ কৰিব পাৰে। লগতে মোৰ ডেছক্ৰিপশ্যনত মোৰ লিংক এটা দিয়া থাকিব, লিংকটোত গৈ মোক এটা মেছেজ কৰিলে হ'ল, বা আপোনালোকে কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাব যে আপোনালোকে কিতাপখন পঢ়িব বিচাৰিছে, আৰু তেতিয়া আপোনালোকৰ লগত মই যোগাযোগ কৰি কিতাপখন আপোনালোকক দিয়াৰ ব্যৱস্থা কৰিম। মোৰ চেনেলৰ দ্বিতীয়টো শিতান, কম্পিটিটিভ এক্সাম বা বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত আহিবলগীয়া দুটা বিশেষ প্ৰশ্নৰ বিষয়ে। আজিৰ প্ৰথমটো প্ৰশ্ন হৈছে যে অসমীয়া সাহিত্যৰ কলা সংস্কৃতি আৰু সাহিত্যক আগুৱাই লৈ যোৱা অসমৰ প্ৰথমজন ব্যক্তি বা গুৰি ধৰোঁতাজনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে শংকৰদেৱ, শ্ৰীমন্ত শংকৰদেৱ। দ্বিতীয়টো প্ৰশ্ন হৈছে যে অসমীয়া কোনখন নাটক প্ৰথমবাৰৰ বাবে ৰেকৰ্ড কৰা হৈছিল আৰু সেই নাটকখনৰ নামটো কি? সেই নাটকখনৰ নামটো হৈছে ৰুক্মিণী হৰণ। তৃতীয়টো শিতান হৈছে মোৰ পৌৰাণিক লোককথা, আৰু পৌৰাণিক লোককথাত মই ভাৰতৰ লগতে বিশ্বৰ বিভিন্ন লোককথা মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। আজি মই দুটা লোককথাৰ বিষয়ে ক'ম মহাভাৰতৰ যুগ। মহাভাৰতৰ কথা সকলোৱে শুনিছে, পৃথিৱীৰ এনেকুৱা এখন বিখ্যাত গ্ৰন্থ যাৰ নাম নুশুনা মানুহ কোনো নাই, সেইখন হৈছে মহাভাৰত। আৰু মহাভাৰতখন আমাৰ বিভিন্নটা সমস্যাৰ সমাধান আৰু লগতে শিক্ষা ল'ব পৰা এখন বিশেষ গ্ৰন্থ বুলি ক'ব লাগিব। কিন্তু এইখিনিতে এটা কথা, মহাভাৰতখনৰ প্ৰত্যেকটো চৰিত্ৰই নিজৰ এটা এটা কাহিনী ব্যক্ত কৰে। মই আপোনালোকৰ আজি আগত ক'ম আপোনালোকক যে আপোনালোকে মহাভাৰতৰ নুশুনা দুটা বিশেষ কাহিনীৰ বিষয়ে। প্ৰথম কাহিনীটো হৈছে যেতিয়া দুৰ্যোধনে মহাভাৰতৰ যুদ্ধত যুঁজি আছিলে, সেই সময়তে যেতিয়া পাণ্ডৱ আৰু কৌৰৱৰ ভিতৰত কৌৰৱৰ অজস্ৰ সেনা থকাৰ পিছতো পাণ্ডৱৰ ওচৰত হাৰ মানিবলগীয়া হৈছিলে, তেতিয়া তেওঁলোকৰ সেনাপতি আছিলে ভীষ্ম বা পিতামহ। তেতিয়া দুৰ্যোধনে পিতামহৰ ওচৰলৈ গৈছিল আৰু কৈছিল যে তেওঁ পাণ্ডৱসকলক বেছি ভাল পায় কাৰণে হেনো তেওঁ পাণ্ডৱৰ ওপৰত কেতিয়াও মানে তেওঁৰ কাৰ চলোৱা নাইকিয়া, সেইকাৰণে এইবাৰ তেওঁ পাণ্ডৱৰ মৃত্যুৰ কাৰণে বা পাণ্ডৱক হৰুৱাবৰ কাৰণে কৌৰৱৰ কাৰণে কিবা এটা কৰিব লাগে। তেতিয়া কৌৰৱৰ এই কথাষাৰ শুনি বা দুৰ্যোধনৰ কথাষাৰ শুনি ভীষ্মৰ অত্যন্ত খং উঠিছিল আৰু ভীষ্মই কি কৰিছিলে, সেই সময়তে পাঁচপাত সোণৰ কাৰ পাঁচজন ভাতৃক মৃত্যুবৰণ কৰাবৰ বাবে তপস্যা কৰি লৈ আহিছিল। আৰু সেই পাঁচপাত কাৰ কি কৰিলে, দুৰ্যোধনে যিহেতু জানিছিলে যে ভীষ্মই পাণ্ডৱসকলক কৌৰৱৰ তুলনাত বেছি ভাল পাইছিলে, সেইকাৰণে কৌৰৱৰ লোকে বা দুৰ্যোধনে ছলনা কৰি পেলাই ভীষ্মৰ পৰা কাৰ পাঁচপাত লৈ আহিছিলে। আৰু সেই কথাটো যেতিয়া গম পাইছিলে কৃষ্ণই, তেতিয়া কৃষ্ণই কি কৰিছিলে, অৰ্জুনক মাতি আনিলে, কিয়নো সকলোৱে জানে যে গোটেই মহাভাৰতৰ মাষ্টাৰ মাইণ্ডটো আছিলে আমাৰ শ্ৰীকৃষ্ণ। আৰু অৰ্জুনক কৈছিলে যে এবাৰ হেনো অৰ্জুনে দুৰ্যোধনক কোনোবা এখন ঠাইৰ পৰা উদ্ধাৰ কৰি আনিছিলে আৰু বচাই আনিছিলে, আৰু সেই সময়তে তেওঁ কৈছিল যে কোনোবা সময়ত যদি তোমাক কিবা উপহাৰ লাগে মোক খুজিবা, মই তোমাক দিম। আৰু সেই উপহাৰৰ মানে সুযোগ লৈ দুৰ্যোধনৰ পৰা অৰ্জুনে গৈ পেলাই কাৰ কেইপাত লৈ আহিলে, আৰু খোজাৰ সময়তে দুৰ্যোধনে ক্ষত্ৰিয় ধৰ্ম পালন কৰি সেই ৰুকিয়েইপাত কাৰ অৰ্জুনৰ হাতত দি পঠালে। দ্বিতীয়টো হৈছে যে যেতিয়া পাণ্ডৱে গম পাইছিল যে তেওঁৰ মৃত্যুৰ সময় ওচৰ চাপি আহিছিল, তেতিয়া কৈছিলে যে তেওঁৰ মগজুটো খাই পেলাবলৈ পাঁচজন পুত্ৰক, মানে পাণ্ডৱক কৈছিল পাণ্ডুৰ মূৰটো খাই দিবলৈ। তেতিয়া কি কৰিলে, প্ৰত্যেকজন পুত্ৰই সেই বাপেকৰ মূৰটো খাবলৈ অস্বীকাৰ কৰিলে, আৰু অস্বীকাৰ কৰাৰ লগে লগেই একমাত্ৰ সহদেৱেহে পাণ্ডুৰ মূৰটো খাবলৈ স্বীকাৰ কৰিলে বা মান্তি হ'ল, আৰু খোৱাৰ লগে লগে কৈছিল যে পাণ্ডুৰ মূৰটো খালে বিশ্বৰ সকলো কথা জানিবা বুলি। তেতিয়া যেতিয়া প্ৰথমবাৰৰ বাবে সহদেৱে পাণ্ডুৰ মূৰটো খাইছিলে, প্ৰথম ভাগ খাওঁতে তেওঁ গোটেই অতীতৰ কথা জানিব পাৰিছিলে, যেতিয়া দ্বিতীয়বাৰ খালে তেতিয়া তেওঁ বৰ্তমানৰ কথা জানিলে, আৰু যেতিয়া তেওঁ তৃতীয়বাৰ খাইছিলে, তৃতীয়বাৰ খোৱাৰ লগে লগে গোটেই ভৱিষ্যতৰ কথা সহদেৱে জনা হৈ গ'ল। আৰু এনেকুৱা
সুন্দর সুন্দর মজেদার কাহিনীর বাবে আপনাদের যদি মোর চ্যানেলটো এতিয়ালকে সাবস্ক্রাইব করা নাই তেতিয়ালে সাবস্ক্রাইব করে দাও। সাবস্ক্রাইব করার লগে লগে এটা ভিডিওটো ভাল পালে লাইক করিব, কমেন্ট করিব, যদি আপনার কিবা কিতাব আছে বা কিতাপর বিষয়ে মোর জৰিয়তে আপনাদের জানিব খোঁজে মোর চ্যানেলটোক আজিলৈকে ইমানখিনি মৰম আশীর্বাদ দিয়ার বাবে বহুত বহুত ধন্যবাদ। আশা করছো প্রত্যেকের রিকুয়েস্টর কিতাব আপনার ওসরলে মই দাঙি ধরিম আৰু মোৰ চেনেলটোক এনেকৈ মৰম দি থাকিব বুলি মই আশা কৰিম। মই মৃদুস্মিতাই আজি মোৰ চেনেলৰ পৰা বিদায় মাগিছোঁ। নমস্কাৰ, ধন্যবাদ।